নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ নতুন ইউটিউব চেনেল আসাম ষ্টাডি হোপ লৈ। আজি মই আপোনালোকৰ ওচৰত আনিছোঁ BA ফাৰ্ষ্ট ছেমিষ্টাৰ ফেক ছাবজেক্ট এনভাইৰনমেণ্টেল এডুকেশ্যন, আৰু এইটো BA ৰ বাবে নহয়, আৰ্টছ কমাৰ্চ ছায়েন্স গোটেই ষ্ট্ৰীমৰ বাবে হয়। কিতাপখন দেখাত এনেকুৱা, ইয়াৰ ফ্ৰণ্ট পেজটো লগো বুলি ক'ব পাৰি, আৰু এইটো এছামিছ মিডিয়ামৰ হয়। ইয়াৰ ভিতৰলৈ গ'লে ইয়াৰ মূল্য দেখিবলৈ পাব, আৰু ইয়াৰ মূল্য 120 টকা। আৰু আগলৈ গ'লে এনভাইৰনমেণ্টেল এডুকেশ্যনৰ চিলেবাছখিনি দেখিবলৈ পাব। এইটো ইয়াৰ চিলেবাছ। কিতাপখন মই আগতে চাইছোঁ, ঠিকে আছে, বাট প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন এইটো ইমান চনৰ বুলি দিয়া নাই। কিতাপখন ঠিকে আছে, এনচাৰ আছে। আপোনালোকে যদি এই কিতাপখন কিনিম বুলি ভাবিছে তেতিয়াহ'লে কিনিবলৈ পাৰে, আৰু যদি কিবা কাৰণত নিকিনো বুলি ভাবে তেতিয়াহ'লে চিন্তা কৰিব লগা কথা নাই। মই ইয়াৰ এনচাৰবোৰ ইউটিউবত আপলোড দিম। আপোনালোকে যদি সেই এনচাৰবোৰ চাবলৈ বিচাৰে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টো লাইক কৰি দিয়ক, আৰু বেল আইকনটো অল কৰি দিয়ক, যাতে মোৰ ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন প্ৰথমে আপোনালোকে পায়। Okay then, bye.